কঠিয়া পাৰিবলৈ হ'ল, কিন্তু পথাৰ শুকান। আনকালে জেঠৰ মাজভাগলৈ অসমৰ পথাৰত পানী হয়, কিন্তু এইবাৰ পথাৰত পানী নাই। গৰমে যিমানে দহিছে সিমানে শুকাইছে পথাৰ। 2005 চনৰ পিছত এইবাৰেই আকৌ প্ৰকট হৈছে খৰাঙৰ আশংকা। চহা অসমীয়াই স্বাভাৱিকতে জেঠৰ মাজভাগত আৰম্ভ কৰে কঠীয়া সিঁচাৰ কাম। খালী লাহি ধানৰ কঠীয়া এতিয়া সিঁচিলেহে সময়ত ৰুব পৰা যাব, কিন্তু এইবাৰ সময় উকলি গৈছে। পিছে পানীৰ অভাৱত সৰহসংখ্যক লোকে সিঁচিব পৰা নাই কঠীয়া। অনাবৃষ্টিৰ ফলত এইবাৰ নিৰ্ঘাত হৈ পৰিছে দুৰ্ভিক্ষ। যদি এতিয়া খেতি আৰম্ভ কৰিব পৰা নাযায় তেন্তে পথাৰ চন পৰাটো খাটাং। গতিকে পৰিস্থিতি সলনি নহ'লে এইবাৰ পথাৰ নহ'ব সেউজ। অসমীয়া জেঠলৈ বিহু পথাতে ব্যস্ত হৈ থকাৰ ওপৰত আৰম্ভ হৈছে খৰাংজনিত সমস্যা। যদি এই সপ্তাহতে বৰষুণ নহয় তেন্তে কেইবাবিধো ধানৰ কঠীয়া সিঁচাৰ সময় উকলি যাব। গতিকে পিছলৈ বৰষুণ হ'লেও কমিব উৎপাদন। নিউজ ডেক্স ৰিপৰ্ট, বাৰ্তা এনি।